বিজেপি বিধায়ক পুত্র এ জে পিত যোগদানোর প্রস্তুতি চলছে এ জে পি লধায়ক মৃণাল শকীয় পুত্র বৈঠক অনুষ্ঠিত অনুষ্ঠিত হৈছে পিছতে অসন্তুষ্টি প্ৰকাশ কৰিছিল বিধায়ক মৃণাল শকিয়ায় চৰকাৰৰ কাম কাজক অসন্তুষ্টি প্ৰকাশ কৰিছিল আৰু সমালোচনা কৰিছিল দলীয় বিধায়ক মৃণাল শকিয়ায় আৰু মৃণাল শইকীয়াৰ মন্তব্যক লৈ বিজেপিত সৃষ্টি হৈছিল জোকাৰণিৰ একাংশ দলীয় নেতাৰে বাকযুদ্ধতো লিপ্ত হৈছিল বিধায়ক শইকীয়া দলীয় নেতৃত্বৰ সমালোচনাৰো সন্মুখীন হৈছিল খুমটাইৰ বিধায়কগৰাকী মৃণাল শইকীয়াই চৰকাৰৰ বিৰুদ্ধে অসন্তুষ্টি প্ৰকাশ কৰাৰ লগতে পুত্ৰই এ জে পিৰ নেতৃত্বৰে বৈঠকত মিলিত হোৱাক লৈ এতিয়া ৰাজ্যৰ ৰাজনীতিত চলিছে ব্যাপক চৰ্চা ৰাজনৈতিক মহলৰ চৰ্চাই সম্ভাৱনাক লৈ বা ইজিপ্তিত যোগদানক লৈ এতিয়া ব্যাপক চৰ্চা আৰম্ভ হৈছে আৰু এই সন্দৰ্ভত এক ৰিপৰ্ট আগবঢ়াইছোঁ আমাৰ জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্য বিজেপি বিধায়ক পুত্ৰ যোগ দিব নেকি অসম জাতীয় পৰিষদত এখন কেইটামান পূৰ্বে এখন ফটো ভাইৰেল হৈছে আৰু সেই ছবিখনত স্পষ্ট হৈছে অসম জাতীয় পৰিষদৰ সভাপতি অসম জাতীয় পৰিষদৰ সাধাৰণ সম্পাদকৰ লগত বিধায়ক পুত্ৰ খুমটাইৰ বিধায়ক মৃণাল শইকীয়াৰ পুত্ৰ বব্ৰুবাহন শইকীয়া একেলগে এখন ফটোত দেখিবলৈ পোৱা গৈছে আৰু শেহতীয়া কিছুদিন ধৰি দেখিব পোৱা গৈছিলে ব্যাপক চৰ্চা হৈছিলে যে উজনিৰ এইগৰাকী বিধায়ক পুত্ৰ যোগ দিব এটা ৰাজনৈতিক দলত আৰু এই কথাখিনি ইতিমধ্যেই বিভিন্ন মহলত প্ৰকাশ হৈছিলে আৰু সেই কথাখিনি এক প্ৰকাৰ আনুষ্ঠানিক এতিয়া ৰূপ পাবলৈ বাকী নেকি এই কথাখিনি আমি পাতিম আৰু আমাৰ হতে এই মুহূৰ্তত উপস্থিত আছে অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ দাদা আপোনাৰ ওচৰলৈ আহিছো যে কেইটামান মুহূৰ্তৰ পূৰ্বে এখন ফটো আমি সামাজিক মাধ্যমত পোৱা গৈছে যে বব্ৰুবাহন শইকীয়াৰ সতে একেলগে দেখিবলৈ পোৱা গৈছে অসম জাতীয় পৰিষদৰ নেতৃত্ব চাওক এইখন ফটো আমি গোলাঘাটলৈ যাওঁতে উঠা ফটো আৰু এই ফটোখন বব্ৰুবাহন শইকীয়াৰ তেওঁৰ যিখন ৰেষ্টুৰেণ্ট এই ৰেষ্টুৰেণ্টত আমি উঠা ফটো গতিকে এইখন ফটোক লৈ চৰ্চা চলিছে চৰ্চা চলিবই ৰাজন ৰাজনৈতিক ব্যক্তি আমি যিহেতু কিন্তু তাৰ সেইখন ফটোৰ লগত কোনো ৰাজনৈতিক সম্পৰ্ক নাই তেওঁৰ যিখন চিলিং ষ্টেচন নামৰ এটা ব্যতিক্ৰমী এখন ৰেষ্টুৰেণ্ট এখন আছে আৰু বৰ ইন'ভেটিভ আইডিয়াজ কিছুমান লৈ এইখন ৰেষ্টুৰেণ্ট খুলিছে তেওঁ গতিকে আমি তালৈ গৈছিলোঁ তাতে চাহ খালোঁ আৰু তাত পাওঁতে উঠা ফটো তাৰ লগত কোনো ৰাজনৈতিক সম্পৰ্ক নাই গতিকে মই নিজেও প'ষ্ট কৰিছোঁ এটা ভিডিঅ' প'ষ্ট কৰিছোঁ কৰি কথা কৈছোঁ নতুন প্ৰজন্মৰ যিবোৰ ডেকা ল'ৰা আছে তেওঁলোকৰ মাজত সৃষ্টিশীলতা আছে সমাজ চেতনা আছে এইটো খুব যোগাত্মক আৰু সেইটো থাকিব লাগে কিন্তু আমি এটা দলৰ আগৰ পৰাই আমি কৈ আহিছোঁ যে আমাৰ দলটোৰ মূল লক্ষ্য হ'ল অসমত শক্তিশালীভাৱে জাতীয়তাবাদ প্ৰতিষ্ঠা কৰা সেইকাৰণে এইবোৰ যিবোৰ চৰ্চা ব্যাপক চলি আছে কোনোবা বেলেগ বেলেগ দললৈ আহিব বা বিভিন্ন ধৰণৰ কথা বতৰা আমাৰ অসম জাতীয় পৰিষদৰ মৌলিক যিটো চিন্তাৰ লক্ষ্য হ'ল সেইটো অসমৰ মানুহৰ ভাল ভৱিষ্যত সুৰক্ষিত ভৱিষ্যত আৰু আমি নিজৰ অসমৰ মানুহৰ অধিকাৰ যাতে প্ৰতিষ্ঠা কৰিব পাৰোঁ তাৰ কাৰণে এখন দি থকা জাতীয় যুঁজ এখন সংগ্ৰামৰ এইটো এটা অংশ গতিকে যিসকল প্ৰতিষ্ঠিত ৰাজনৈতিক ব্যক্তি আছে বা যিসকল শক্তিশালী যুৱ নেতা আছে যি যাৰ মাজত শক্তিশালী জাতীয় সামাজিক চেতনা যাৰ হাতত অনবৰতে ক্ৰিয়া কৰি আছে বা যিসকলে অসমক অসমৰ মানুহক অসমীয়া ৰাইজক যিসকলে সেৱা কৰিব বিচাৰে সকলোকে এই জাতীয়তাবাদৰ যি ৰাজনৈতিক আদৰ্শ এই আদৰ্শৰ প্ৰতি সকলোৱে শ্ৰদ্ধাশীল হৈ কাম কৰিবৰ কাৰণে বা আমাৰ আহিবৰ কাৰণে আহ্বান জনাইছোঁ আৰু ৰাষ্ট্ৰীয় ৰাজনৈতিক দলসমূহত থাকি বহু অভিজ্ঞতা ৰাইজে বুটলিলে আৰু অসমেও বহু দীঘলীয়া সময় ৰাষ্ট্ৰীয় ৰাজনৈতিক দলৰ তেওঁলোকৰ কাম কাজ তেওঁলোকৰ শাসন তাৰ সোৱাদ পাইছে সোৱাদ পোৱাৰ পাছত মানুহৰ এইটো উপলব্ধি হৈছে যে অসমক আচলতে প্ৰকৃত যিটো ন্যায় অসমৰ মানুহৰ যিটো সপোনৰ অসম এখন আচলতে জাতীয়তাবাদী আদৰ্শৰ দ্বাৰাহে আচলতে সম্ভৱ কাৰণ আমাৰ যিবোৰ সমস্যা আমাৰ যিবোৰ দুখ বেদনা আমি পাই অহা অন্যায় আমাৰ অৰ্থনৈতিক ৰাজনৈতিক অবিচাৰ আৰু অসমতা এইবোৰ দূৰ কৰিবলৈ হ'লে আমাক আচলতে জাতীয়তাবাদৰ আধাৰত প্ৰতিষ্ঠিত এখন এটা শক্তিশালী ৰাজনৈতিক দল বা এখন চৰকাৰ লাগিব কংগ্ৰেছৰ বৈঠক সমাগত বিধানসভাৰ উপ নিৰ্বাচন তথা দুহেজাৰ ছাব্বিছৰ নিৰ্বাচনৰ বাবে এতিয়াৰ পৰা কঁকালত টঙালি বান্ধিছে কংগ্ৰেছে সাধাৰণ নিৰ্বাচনত ৰাজ্য তিনিখনকৈ আসন লাভ কৰি কংগ্ৰেছৰ যেন মনোবল বৃদ্ধি পাইছে কেইবাগৰাকীও বিজেপি অগপ নেতাইও কংগ্ৰেছত যোগদান কৰাৰো চৰ্চা চলিছে ইয়াৰ মাজতে সোমবাৰে সোমবাৰে গুৱাহাটীত কংগ্ৰেছৰ সংসদীয় পৰিক্ৰমা কমিটীৰ বৈঠকো চলিছে সোমবাৰে হটেল লিলিত বৈঠকৰ অন্তত দিনজোৰা কাৰ্যসূচীৰে ৰাজীৱ ভৱনত প্ৰদেশ কংগ্ৰেছৰে সংসদীয় পৰিক্ৰমা কমিটীৰ বৈঠক হ'ব ৰাজীৱ ভৱনৰ বৈঠকত এ আই চি চিৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিঙৰ লগতে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা তিনি সাংসদ গৌৰৱ গগৈ প্ৰদ্যুৎ বৰদলৈ ৰখিবুল হুছেইন বিধানসভাৰ বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ লগতে কেইবাগৰাকীও কংগ্ৰেছ নেতা কৰ্মী উপস্থিত আছে আনহাতে সোমবাৰে গুৱাহাটীৰ হোটেল লিলিত সমাগত পাঁচ সমষ্টিৰ বিধান সভা নিৰ্বাচনক লৈ আলোচনা হয় জিতেন্দ্ৰ সিঙে পাঁচ সমষ্টিৰ প্ৰতিনিধিক সৈতে উপ নিৰ্বাচনক লৈ আলোচনাত ভাগ লয় চৰ্চা চলিছে কংগ্ৰেছৰ সংসদীয় পৰিক্ৰমা সমিতিৰ বৈঠকৰ পিছতে প্ৰদেশ কংগ্ৰেছত বৃহৎ সাল সলনিও ঘটিব ৰাজীৱ ভৱনৰ বৈঠকৰ পূৰ্বে এ আই চি চিৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিঙে কলে আমি দুহেজাৰ ছাব্বিছ চনৰ বিধানসভা নিৰ্বাচনৰ বাবে ৰণ কৌশল প্ৰস্তুত কৰিছো তাৰ বাবে আজি ৰাজীৱ ভৱনত সাতখনকৈ সভা অনুষ্ঠিত হ'ব লগতে ক'লে ৰাষ্ট্ৰপতি নিৰ্বাচনত এ আই ডি এফ দলে গাদ কৰিছিল আৰু দলত যিকেইগৰাকী বিধায়কে দলক প্ৰতাৰণা কৰিছিল তেওঁলোকে ইতিমধ্যে দল এৰি গুচি গৈছে আৰু আজিৰ যিখন ৰাজীৱ ভৱনত ইখনৰ পিছত সিখনকৈ বৈঠক অনুষ্ঠিত হ'ব সেই বৈঠক সন্দৰ্ভত আমি অধিক তথ্য লাভ কৰিম আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ পৰা বিপুল ইতিমধ্যে আহিবলগীয়া যি উপ নিৰ্বাচন তাক লৈ গুৰুত্বপূৰ্ণ আলোচনা চলিছে জিতেন্দ্ৰ সিং ইতিমধ্যে উপস্থিত আছে ৰাজীৱ ভৱনত কিমান বজাৰ পৰা কেইখন বৈঠক আজি অনুষ্ঠিত হ'ব আমি আপোনাৰ পৰা সবিশেষ খবৰখিনি জানিব বিচাৰিম ৰশ্মিতা চাওক লোকসভা নিৰ্বাচনৰ ফলাফলৰ পিছত এখন বৃহৎ মিটিং এখনেই প্ৰথম আৰম্ভ হৈছে ৰাজীৱ ভৱনত যোৱাকালিৰ পৰা চলিছিলে সোমবাৰ আজি মঙলবাৰ দ্বিতীয় দিনাৰ বৈঠক আৰু অহা কাইলৈ লিল্লীত তেখেতসকলৰ পলিটিকেল এফেয়াৰ্ছ কমিটীৰ সভা অনুষ্ঠিত হ'ব এই মুহূৰ্তত জিতেন্দ্ৰ সিং এ আই চি চিৰ নিখিল ভাৰত কংগ্ৰেছ কমিটীৰ সাধাৰণ সম্পাদক তথা প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী তেখেত অসমৰ তত্বাৱধায়ক তেখেতৰ উপস্থিতিত আৰু লগতে ভূপেন কুমাৰ বৰা বিৰোধী দলৰ দ্ৰব্য শইকীয়া এই মুহূৰ্তত উত্তৰ পাৰৰ যিমানখিনি জিলা কংগ্ৰেছৰ নেতৃত্ব আছে তেওঁলোক লখিমপুৰকে লৈছে চিচিমৰগাঁও ধেমাজি ইত্যাদি শোণিতপুৰলৈকে গোটেইবিলাকে তেখেতসকলে ইয়াৰ এই মোৰ পিছফালে থকা এই পক্ষতে সভা চলি আছে আৰু বাকী ইয়াৰ পিছত আকৌ উজনি অসমৰ লোকসকলো বহিব আৰু এনেধৰণে আজিৰ দিনটোত সাতখন সভা আছে আমি ইয়াত দেখুৱাইছোঁ যথেষ্টখিনি লোক তেখেতসকল আহিছে তেখেতসকল ক'ৰ পৰা আহিছে আমি কথা পাতিম দাদা ক'ৰ পৰা আহিছে আপোনালোকে হাইলাকান্দি আহিছে আপোনালোকৰ মিটিং কেতিয়া হ'ব পিছত হ'ব তিনিচুকীয়া শদিয়া সমষ্টিৰ পৰা মই চৰাইদেউ দেখিব পাৰিছোঁ চৰাইদেউ চৰাইদেউ সমষ্টি মই হাইলাকেণ্ডৰ পৰা আহিছোঁ হয় আমি ইয়াত চৰাইদেউ জিলা বা হাইলাকান্দি জিলাত তেনেধৰণে পাইছোঁ আৰু অন্যান্য নেতৃত্ব আছে আমি অকণমান ভিতৰলৈ সোমাই যাম আমি দহ মিনিটত আপোনাৰ জৰিয়তে দেখুৱাব বিচাৰিছোঁ যে ইয়াত যি কাৰ্বি আংলঙৰ ইয়াত যি জিলা কংগ্ৰেছৰ সভাপতি তেখেতসকল আছে আমি দেখুৱাইছোঁ ইয়াত কাৰ্বি আংলং আৰু ডিমা হাছৰ নেতৃত্ব ইয়াত আছে আমি লাইভৰ জৰিয়তে পোনপটীয়া সম্প্ৰচাৰত দেখুৱাইছোঁ নিৰ্মল লাংথা আছে প্ৰাক্তন বিধায়ক আছে সিং তেৰণ তেখেত ই এম আছিলে বিদাচিং ৰংপি তেখেত আছে দাদা আপোনালোকে কাৰ্বি আংলঙৰ পৰা আহিছোঁ অকণমান জনাওকচোন কাৰ্বিঙৰ পৰা আহিছোঁ হোৱাৰ কথা নাজানো আহিছে আৰু আমাৰ কমিটীৰ মানুহ আছে মই হিলছ পাহেৰি জিলাৰ অৰ্গেনাইজেশ্যনৰ কনভেনাৰ হয় আৰু কিছু আমি আমাৰ সংগঠনৰ কথা ইলেকশ্যনৰ ফলাফল কি হৈছে আৰু অহা দুহেজাৰ ছাব্বিছ ইলেকশ্যনৰ সেই বিশেষ আমি আলোচনা কৰিব আৰু বৰ্তমান যোনটো খুব হিলছত এতিয়া ওৱান টুৱেণ্টি ফাইভ এমেণ্ডমেণ্ট বিল সেইটো খুব এই তাতে খুব এটা পলিটিকেল এটা ইছ্যু হৈ আছে সেইটো বিশেষ আমি আমাৰ আমাৰ নেতা অপজিশ্যন লিডাৰ ৰাহুল গান্ধী আৰু গৌৰৱো আছে তেখেতক বুজাম কি কথাবোৰ কি আছে কিছু পইণ্টছটো আপত্তি কৰি আছে ৰাইজ সেইটো আমি আমাৰ ফালৰ পৰা আমি ওৱান টুৱেণ্টি ফাইভ এমেণ্ডমেণ্ট বিলৰ অশ্মিত আমি দুখনকৈ তিনিখন জিলাই পালোঁ পশ্চিম কাৰ্বি আংলং কাৰ্বি আংলং আৰু ডিমা হাছাও জিলা পালোঁ এইবাৰ আমি কাছাৰৰ প্ৰতিনিধিসকলৰ ওচৰলৈ যাব বিচাৰিছোঁ আপুনি এক মিনিট সময় আমাক দিয়ক ইয়াৰ পৰা আমি আন কেইবাজনো নেতা আছে আমি লাইভৰ জৰিয়তে পোনপটীয়া সম্প্ৰচাৰত এবাৰ দেখুৱাইছোঁ এখেতসকল নেতা বৰাক দেশ কাটিগড়া সমষ্টিৰ বিধায়ক তেখেত বিধায়ক আছে এখেত ডেপুটি স্পীকাৰ আছিলে এইবাৰ কংগ্ৰেছত যোগদান কৰিছে বিজেপিৰ প্ৰাক্তন মন্ত্ৰী অজিত সিং ডাঙৰীয়া আছে মই অজিত ডাকে সুধিছোঁ দাদা আপোনালোকৰ মিটিং কেতিয়া হ'ব এতিয়া আমাৰ মিটিংটো আৰু আধা ঘণ্টাৰ পিছত হ'ব এতিয়া হোৱা নাই মানুহটো বাহিৰে এতিয়া বেলেগ ডিষ্ট্ৰিক্ট বেলেগ বেলেগ ডিষ্ট্ৰিক্টৰ হৈ আছে পিছত হ'ব আমাৰ চাওক আমিতো মিটিঙত আহিছোঁ আমি নতুনকৈ জইন কৰিছোঁ আমাৰ ছিনিয়ৰ প্ৰাক্তন মন্ত্ৰী অজিত সিঙে আপোনাক কৈছে এতিয়া আমি একো নকওঁ নতুন মানুহ হাতি অলপ শিক্ষা ল'বলৈ আহিছোঁ শিক্ষাই ল'ম হয় আমাৰ চিনিয়ৰ নেতা অজিত সিং ডাঙৰীয়া আছে আমাৰ এ পি চি চিৰ ভাইচ প্ৰেছিডেণ্ট শ্বৰিফুজামান আছে সিহঁতে ক'ব হয় আমি এম এল এ খলিল চাহাব আছে আমাৰ লগত খলিল মজুমদাৰ ডাঙৰীয়া দাদা আজি মিটিঙলৈ আহিছোঁ অকণমান জনাক আমাদের মিটিং আজকে দুইটার পিছত মিটিং হব আমাদের কাসারের মিটিং আছে আর আসামের বিভিন্ন ডিস্ট্রিক্টর মিটিং আছে মিটিংয়ের পিছত আমাদের সামনে আগামী আসবে যে আমাদের উপনির্বাচনের জন্য আলোচনা হয়েছে গতকালকে লৈ ইলেকশনের জন্য আমাদের আলোচনা হবে আয়োজন করা হয়েছে আমি ইতিমধ্যে কেইবাখনো জিলা আপোনাৰ জৰিয়তে লাইভত আমি পালোঁ আৰু উজনি অসমৰ পালোঁ আৰু লগতে আমি তিনিখন পাহাৰীয়া জিলা কাৰ্বি আংলং পশ্চিম কাৰ্বি আংলং ডিমা হাছৰ লগতে কাছাৰো পালোঁ আমি শিলচৰ কাছাৰ আৰু হাইলাকান্দি পালোঁ কৰিমগঞ্জৰ পালোঁ আপুনি যিধৰণে যিটো প্ৰশ্ন কৰিছে যে এতিয়া সাতখন সভা অনুষ্ঠিত হ'ব আজি হয়তো আঠ বাজি যাব পাৰে গতিকে জিতেন্দ্ৰ সিঙৰ নেতৃত্বত এই সভা সভাত তেখেতসকলে পাঁচটা বিধানসভা সমষ্টিৰ উপ নিৰ্বাচন লগতে আগতুক পঞ্চায়ত নিৰ্বাচন আৰু লগতে অনুশাসনমূলক ব্যৱস্থা লোৱাৰ কাৰণে তেখেতসকলে বিগত লোকসভা নিৰ্বাচনত চল্লিছ অভিযোগ পাইছিলে সেই অভিযোগৰ ওপৰতো আলোচনা কৰিব আৰু অহা কাইলৈ অতি গুৰুত্বপূৰ্ণ যি পলিটিকেল এফেয়াৰ্চ কমিটিৰ মিটিং আছে তাত কোনে কোনে নতুনকৈ অন্য দলৰ পৰা আহি কংগ্ৰেছত যোগদান কৰিব সেই কথাও তেখেতসকলে খুলোচা কৰিব বা সিদ্ধান্ত ল'ব অস্মিতা ধন্যবাদ গুৰুত্বপূৰ্ণ জনালে आ, राजीव भवन पर विपुल बवन धन्यवाद राजीव भवन में गुरुत्पूर्ण बैठक मिलित हो तो जितेंद्र सिंह और समान भाव में पृथकें पृथके बी जिलार जिस प्रतिनिधि आगंतु पंचायत निर्वाचन लाइव आलोचन मिलित हम सभी जितने हमारे पार्टी के नेता आ रहे हैं इन मीटिंग्स के अंदर उनसे सुझाव लेंगे कि किस तरह से हम संगठन को मजबूत करना है आगे क्या हमारी रणनीति होगी किस तरह से हम आगे 2026 का चुनाव उससे पहले पंचायत के चुनाव के अंदर हमें क्या काम करना है तो हम सबों से सुझाव लेने वाले हैं आज की मीटिंग देखिए राष्ट्रपति चुनाव के अंदर जो क्रॉस वोटिंग हुआ था जो बीजेपी की तरफ वोट गया था वो ए ने करा था और कुछ जो वोट हमारे तरफ से जो गए होंगे वो वोट वो जो एम हैं वो ऑटोमेटिकली खुद ही पार्टी छोड़कर चले गए हैं কালিলৈ আমাৰ এখন গুৰুত্বপূৰ্ণ সভা হ'ব হোটেল লিলিত য'ত আমি আহি থকা সময়ত কেইবাটাও ইলেকশ্যন আছে বি টি আৰ ইলেকশ্যন আছে ৰাভা আছামৰ ইলেকশ্যন আছে আৰু বাই ইলেকশ্যন আৰু আমি এইটো আত্মসন্তুষ্টি লাভ কৰিব নোৱাৰোঁ যে আমি তিনিজন এম পি জিকিছোঁ আমি যথেষ্ট বিধানসভা সমষ্টিত ভাল ফলাফল দেখুৱাব পৰা নাই গতিকে আমি কি ধৰণে কাম কাজ কৰিলে কি ধৰণৰ নেৰেটিভেৰে কি ধৰণৰ চিন্তা চৰ্চাৰে আগবাঢ়িলে আমাৰ দলে দুহেজাৰ ছাব্বিছত অসমৰ ৰাইজৰ আশীৰ্বাদ লৈ পেলাই চৰকাৰলৈ আহিব পাৰিব সেই সম্পৰ্কত কালিলৈ আমাৰ যিসকল দলৰ বিভিন্ন পৰ্যায়ত থকা নেতাকৰ্মী আছে তেওঁলোকৰ পৰা মতামত লোৱা হয় আৰু সেই তাতে আমি ভাবিছোঁ যে এটা আমি ৰোডমেপ আমি বনাবলৈ সক্ষম হ'ম আৰু সেই ৰোডমেপ বনোৱাৰ আগত আজি জিলা পৰ্যায়ৰ আমি নেতাসকলৰ পৰা শুনিম ইয়াত আজি আমাৰ কোনো বক্তব্য নাথাকে আমাৰ জিলা প্ৰেছিডেণ্ট এ পি চি চি অফিচ বেইাৰ আমাৰ বিভিন্ন ফ্ৰণ্টেল হেড আমাৰ প্ৰদেশ কংগ্ৰেছৰ কাৰ্যনিৰ্বাহক সদস্য তেখেতসকলে আজি আমাক তেখেতসকলৰ মনৰ কথা ক'ব যে আহি থকা দিনত দলটো কি ধৰণে কাম কৰিব লাগে এতিয়া খোৱাপানীয়ে হওক অথবা কৃত্ৰিম বানপানীয়ে হওক শেহতীয়াকৈ গুৱাহাটী মহানগৰীত জলসংকটে লৈছে এক ভয়ংকৰ ৰূপ বিশুদ্ধ খোৱাপানী বিচাৰি এতিয়া হাহাকাৰ কৰিবলগীয়া হৈছে মহানগৰবাসীয়ে খ্ৰীষ্টানবস্তি ৰূপনগৰ ভঙাগড় বিৰুবাৰী যতীয়া কাহিলীপাৰা চানমাৰী বৈশিষ্ট্য হেঙেৰাবাৰীকে ধৰি মহানগৰীৰ প্ৰায় সকলো স্থানতেই একেই পৰিৱেশ মহানগৰবাসীক খোৱাপানী যোগানতো সম্পূৰ্ণ সফল হ'ব পৰা নাই চৰকাৰ গুৱাহাটীত বৰ্তমান কাৰ্যক্ষম হৈ আছে জি এম চিৰ মাত্ৰ তিনিটা পানী যোগান প্ৰকল্পহে জি এম চিৰ মাত্ৰ তিনিটা প্ৰকল্পৰ পৰা প্ৰায় তেত্ৰিছ হাজাৰ পৰিয়ালে লাভ কৰে খোৱা পানী জাইকাৰ সহযোগত দক্ষিণ মধ্য গুৱাহাটী জলপ্ৰকল্পৰ পৰা লাভ কৰে এই পানী মহানগৰীৰ প্ৰায় এঘাৰ লাখ জনসংখ্যাৰ মাত্ৰ তেত্ৰিছ হাজাৰ পৰিয়ালেহে লাভ কৰে চৰকাৰী পানী স্মাৰ্ট মহানগৰীত আছে চাৰিটাকৈ পানী যোগান প্ৰকল্প দুহেজাৰ ন চনত আৰম্ভ হৈছিল দক্ষিণ পশ্চিম গুৱাহাটী প্ৰকল্পৰ কাম ইয়াৰ বিপৰীতে দুহেজাৰ এঘাৰ চনত আৰম্ভ হৈছিল দক্ষিণ পূব গুৱাহাটী প্ৰকল্প দক্ষিণ মধ্য গুৱাহাটী প্ৰকল্পৰ উত্তৰ গুৱাহাটী প্ৰকল্পৰ নিৰ্মাণ কাৰ্য স্মাৰ্ট মহানগৰীত চাৰিটাকৈ পানী যোগান প্ৰকল্প আছে যদিও এতিয়া সম্পূৰ্ণৰূপে বৰ্তমান সময়ত গুৱাহাটী মহানগৰী এটা কুঙা দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছো গুৱাহাটী মহানগৰী জি এম চিৰ পাহাৰৰ পৰা এই দৃশ্য দেখুৱাইছো যে শাৰী শাৰী গেলান খ গেলান বৰ্তমান সময়ত এনেধৰণে পাৰি ৰখা হৈছে পানী নিবৰ কাৰণে কিন্তু বৰ্তমান সময়ত এইখন পাহাৰত পানী নাই কেতিয়াবা এনেধৰণৰ সমস্যাত ভুগি আছে কেনেকুৱা এনেকুৱা অৱস্থাটো বছৰ বছৰকৈ পাৰ হৈ গৈছে আমাৰ বছৰ বছৰকৈ পাৰ হৈ গৈছে ল'ৰা ছোৱালী আপোনালোকে দেখিছে তাৰমানে স্কুল কলেজত যাব এৰি ফেলে ইয়াতে পানীৰ লাইন পাতি থাকিব লাগে আৰু আমাৰ ইয়াতে জ্বলন্ত সমস্যা তাৰমানে পানীৰ কাৰণে আমাৰ মহিলাখিনিৰ পৰা আপুনি আপোনালোকক কৈছোঁ আপোনালোকক ধৰি লওক তাৰমানে আমাৰ এই হিন্দ্ৰপুৰবাসী তাৰমানে এইখিনি আমাৰ জুৰুলা হৈ গৈছোঁ পানীৰ কাৰণে এক টোপীল খোৱা পানীৰ কাৰণে আমি তাৰমানে এনেকুৱা এটা কষ্টত ভুগিছোঁ তাৰমানে আপোনালোকক জনাব আপোনালোকে নিজেই দেখিছে এইখিনি আৰু মেডিকেল এমপ্লয় আছে তেওঁলোকৰ ৱাটাৰবিলাকৰ পানী কাটি দিছে মানে আপোনাৰ পাকঘৰত সোমাব এৰি পানীৰ লাইনত আছে পাকঘৰৰ কাম এৰি আৰু তাৰমানে এই ইন্দ্ৰপুৰৰ ইন্দ্ৰপুৰবাসী তাৰমানে এনেকুৱা এটা অৱস্থাত পৰিছে তাৰমানে ক'ব লগা উপায় নাই আপোনালোকে নিজেই দেখিছে আমি দুই গিলান পানীৰ কাৰণে আমাৰ মহিলাখিনিয়ে এটা এনেকৈ লাইন পাতি থাকিব লগা হৈছে ইন্দ্ৰপুৰত ক'তো পানী নাই পানী নাই আৰু স্কুলৰ ইন্দ্ৰপুৰ স্কুলৰ এতিয়া মধ্য ইংৰাজী বিদ্যালয় গৰমৰ বন্ধৰ কাৰণে হে হেটছাৰে তাৰমানে আমাক এইখিনি খাবৰ কাৰণে এলাও কৰিছে যে স্কুলৰ স্কুলৰ পানীখিনি মানুহখিনিয়ে অলপ শাক আৰু দুই একগিলান পানী অকলেতো গোটেই ঘৰৰ পৰিয়ালৰ পানী খিনি আনিব নোৱাৰো গতিকে লৰা ছোৱালী সবেই যাব লাগে কামত যদি যাব লাগে আঠটা বজাত যাওঁ দহটা বজাত পানী খিনি থব লাগিব নহলে ৰাতি আহি কিনে পানী আনিব নোৱাৰো পানীতো সময়ত দিয়ে লৰা ছোৱালী স্কুলত যোৱা দেৰি হৈ যায় কলেজত যোৱা দেৰি হৈ যায় পানী ল'ৰা ছোৱালীও আনিব লাগে অকলেতো সেই পাহাৰত অকলে অকলে আনিব নোৱাৰো সেইটো কাৰণে মানে ল'ৰা ছোৱালী প্ৰব্লেম হৈছে আমাৰো প্ৰব্লেম দেখৱালি ৰাইজৰ সমস্যাটো খুব মানে মানে দুখেদি গৈছো যাতে পানীখিনি তেখেতসকলে দিয়ে যেনে সেইটো কাৰণে আমি অনুৰোধ কৰিছো ইয়াতে ইলেকশ্যনৰ সময়ত জনপ্ৰতিনিধি আহিছিল নেকি কোনোবাই আহে বহুত কষ্ট হৈছে এতিয়া লৰা ডাখআাকে গুচি গেল এনেকৈ আমাৰ এতিয়া উপায় নহয় পানীটো সলকান নিদিলে ভাল হয় আৰু পানী এনেদৰে খালি লৈ উভতিবলগীয়া হৈছে অসুবিধা হব আৰু যাৰ পুৰণা পানী আছে এইটো চলিব পাৰিব নহলে নাই আজি গাঁঠি দিব লাগিব পেটত

এতিয়া পানীটো খাব নোৱাৰা আৰু যোনটো কলেজ আছে কলেজত ওচৰত এটা নিজৰা আছে এইটো পানীটো অলপ চাফা হয় তাত পৰা আমি পানী আনিখিনি খাওঁ খোৱা হয় নাই সেইটো পানী ইটো খোৱা পানী নহয় তথাপিতো বাধ্য হৈ খাব কাৰণে বাধ্য হৈ আছে ডাঙৰ ডাঙৰ যে পাইপ বহু আছে এইবোৰ কি হ'ব অ কথা যেন মাথো কথাৰ মাজতে থাকি যায় আৰু বৰ্তমান সময়ত আমি দেখুৱালো যে কেনেধৰণৰ অতি এটা কষ্টকৰ জীৱন তেওঁলোকে যাপন কৰিবলগীয়া হৈছে আৰু ইয়াতে পানীৰ পাইপ বহোৱা আছে হয় কিন্তু সেই পাইপেৰে বৰ্তমান সময়ত পানী কোনো ধৰণৰ সুবিধা অহা নাই আৰু এই আচলতে যি কষ্টসমূহ আছে এই গোটেই জি এম চি চাহাৰখনত মই কেৱল মাত্ৰ এতিয়া ইন্দ্ৰপুৰৰ যি দুৰ্বৃহ অৱস্থা সেই অৱস্থা দেখুৱালোঁ কিন্তু গোটেই পাহাৰখনৰ যি আমাক স্থানীয় ব্যক্তিজনে জনোৱা মতে পোন্ধৰশৰ পৰা দুহেজাৰ দুহেজাৰজন বাসিন্দা আছে তেওঁলোকৰ দুখ কষ্ট আচলতে কেতিয়া শেষ হ'ব কেতিয়া চকু চৰকাৰে চকু মেলি চাব তথা জি এম চি জি এম চিৰ কেতিয়া চকু ইয়াত পৰিব কথাখিনি সময়ত লক্ষণীয় হ'ব ধেমাজিৰ বানপীড়িতৰ মাজত খাদ্যৰ বাবে হাহাকাৰ পৰিস্থিতি বান বিধস্ত অঞ্চলৰ ৰাইজৰ মাজত বিতৰণ কৰা প্ৰশাসনৰ খাদ্যৰ বাবে এতিয়া বুন্দাপৰ দিবলগীয়া হৈছে ধেমাজিৰ বৰুৱা লালুং গাঁৱৰ বন্যাৰ তয় চৰকাৰে সাহায্যৰ বাবে অপেক্ষা কৰিছে কালভাৰ্টৰ ওপৰত ৰৈ সোমবাৰে খাদ্য সামগ্ৰী বিতৰণ কৰিব বুলি খবৰ পোৱাৰ পিছৰে পৰা একাংশ লোকে অপেক্ষা কৰিলে সাহায্যৰ আশাত এতিয়াও বানৰ প্ৰকোপ কমা নাই ধেমাজিত ঠায়ে ঠায়ে এডিঙি পৰ্যন্ত পানী ডুব গৈছে বহু গাঁও ধেমাজি জিলাৰ চাৰিটা ৰাজহ চক্ৰৰ এশ দহখন গাঁও বানৰ কবলত পৰিছে সোমবাৰে বিয়লি মুঠি চাউলৰ বাবে এনেদৰে বুন্দাপৰ দিলে আজি নহয় আজি কত বছৰ আগৰ পৰাই হৈ আহিছে কিন্তু চৰকাৰখনে আমাৰ এই পানীৰ ব্যৱস্থাটো ধৰি লওক কি কৰিব লাগে আমাৰ এই গাইডলাইনবিলাক যদি ভালকৈ দিয়ে তেতিয়া আমাৰ গাঁওখনে আমাৰ ৰক্ষা পাব লাগে অঁ সেইকাৰণে আমাক চৰকাৰক অনুৰোধ কৰিছোঁ ক'বলগীয়ানো কি আছে সিহঁতে আৰু তাৰ বিশেষকৈ কি ক'ম এতিয়া আমাৰ খোৱা পানীৰ ব্যৱস্থা নাই তাৰপিছত সগামতাটো আমাৰ অলপ কষ্ট হৈছে আমাৰ এতিয়া ভাল চাউলো শুকাব নোৱাৰোঁ আমাৰ খাবলৈ একোৱেই নাই এতিয়া সেনেকুৱা আছে খৰিও নাই কিবা নাই একো নাই সেনেকৈ থাকিবলগীয়া হৈছে গৰু ছাগলী মৰি যোৱা সেনেকৈ হাঁহ শুকুৱা উটিত আছে